দুলাল বৰাৰ বাবে আৰক্ষীৰ দৌৰাদৌৰি। ৰাতাৰাতি দিল্লীৰ পৰা সোণাৰী, শুকুৰবাৰে লকআপত হৰাইহে শান্তি অসম আৰক্ষীৰ। পঁচিছ ছেপ্টেম্বৰত দিল্লীত গ্ৰেপ্তাৰ কৰা দুলালক বৃহস্পতিবাৰে 30,000 আদালতে জিম্মত দিয়াৰ পাছত নিশাই গুৱাহাটী পোৱালেহি অসম আৰক্ষী। নিশা দুলাল আহি পোৱা মাত্ৰকে হোৱা দোৱা লাগিল লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰ। কন্যাৰ চিৎকাৰ শুনি মাতেই নোলাল দুলাল বৰা। আনকি দালালিৰে কোটি কোটি টকা লুটাৰ অভিযোগ উঠা দুলাল বৰাক বিমানবন্দৰতে ক্লিন চিট দি দিলে কন্যাই। কোনো পুলিচ বিষয়াই সেইটো ক'ব নোৱাৰে কি পাপাৰ ফোন অফ আছিলে বা এভেইলেবল নাছিলে, কাৰণ আমি কণ্টিনিউৱাছ কথা পাতি আছো। মই সেইকাৰণে কৈ আছো ন, কাইলৈ পৰহিলৈ ভিতৰত আই উইল অৰ্গেনাইজ এ প্ৰপাৰ প্ৰেছ মিট উইথ ডকুমেণ্টছ, আপোনালোকে কি কি লাগে আপোনালোকে মোক ক'ব। বিমানবন্দৰত কন্যাই ভাষ্য দি থাকোঁতেই আৰক্ষীয়ে কোনোবাখিনি পোৱালৈকৈ দুলাল বৰা। শুকুৰবাৰে পুৱা চৰাইদেউ আদালততহে দেখা গ'ল আৰক্ষীৰে পৰিৱেষ্টিত দুলাল বৰা। বৃহস্পতিবাৰে নিশাৰ দৰে শুকুৰবাৰেও সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ নিদিলে দুলাল বৰা। মৌনব্ৰত ধাৰণ কৰা দুলালক পাঁচদিনৰ আৰক্ষীৰ জিম্মাত দিলে আদালতে। তাৰ পাছতে আৰক্ষীয়ে সোণাৰী থানাৰ লকআপত নিক্ষেপ কৰিলে দালাল ৰূপে কুখ্যাতি অৰ্জা দুলালক। কন্যাই ভাল মানুহ আখ্যা দিয়া দুলালৰ বিৰুদ্ধে ৰাজ্যৰ থানাই থানাই ৰুজু হৈ আছে 32টা গোচৰ। কিন্তু পঞ্চায়ত সভাপতি তথা বিজেপি নেতা দেৱজিৎ হাজৰিকাৰ আত্মহত্যাৰ সৈতে সাঙুৰ খোৱা গোচৰে জুলুকা জুলুকে পানী খুৱাইছে দুলাল বৰা। যি গোচৰত ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে সোণাৰীৰ প্ৰাক্তন খণ্ড উন্নয়ন বিষয়া ৰঞ্জিত বুঢ়াগোহাঁই আৰু দুলালৰ পৰ্টেলৰ সাংবাদিক পৰিস্মিতা ফুকন। সোণাৰীৰ ৰজাপুখুৰী পঞ্চায়তৰ 2,16,000 টকীয়া এখন আঁচনিৰ চিন্তাত দুলালে জনোৱা RTI আবেদনৰ পাছতে ব্লেকমেইলিঙৰ বলি হৈ চৰম পথ বাছি লৈছিল দেৱজিৎ হাজৰিকাই। আনফালে দুলাল বৰাৰ নামত থকা একাধিক বেংক একাউণ্টত কোটি কোটি টকা থকাৰ কথা ধৰা পৰিছে আৰক্ষীৰ চকু। দুলালৰ তেনে বেংক একাউণ্টত চকু দিবলৈ আয়কৰ বিভাগলৈ চিঠি লিখিছে মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাই। আজি দুলাল বৰাক হাজিৰ কৰাইছিলে আৰু পুলিচে 8 দিনৰ কাৰণে ৰিমাণ্ডত বিচাৰিছিলে যদিও 5 দিনৰ ৰিমাণ্ডত মহামান্য আদালতে এলাউ কৰিছে। 5 দিনৰ পিছত কোৰ্টত আকৌ হাজিৰ কৰাব, তাৰপিছত যদি আকৌ তেখেতসকলে ৰিমাণ্ডত বিচাৰে তেতিয়া ৰিমাণ্ডত নিব পাৰিব, অন্যথা জেল হাজতলৈ প্ৰেৰণ কৰিব। RTI কৰি পেটৰ ভাত নিকলোৱা দুলাল বৰাৰ পত্নীৰ বিৰুদ্ধে একাধিক অভিযোগ দল সংগঠনৰ। সমাজ কল্যাণ বিভাগত চাকৰি কৰা দুলালৰ পত্নীয়ে কাৰ্যালয় চিনিয়ে নাপায় বুলিও ক'ব খোজে বহুজনে। ডাঙৰ এটা নেক্সাছ তেখেতে তৈয়াৰ কৰি লৈছিলে সকলো ক্ষেত্ৰতে, আৰু বিভিন্নজন ব্যক্তিক আমি যেতিয়া লগ পাওঁ প্ৰত্যেকে কয় যে দুলাল বৰা ইমান RTI মাৰে, মানে দুলাল বৰা অকল দুলাল বৰা RTI দুলাল বৰা RTI। তো আচলতে তেখেতক যেতিয়া বেন কৰি থৈছিলে তথ্য আয়োগে, তাৰপাছত তেখেতে কেনেকৈ RTI দিব, তেখেতৰ যিটো নেক্সাছ, যিটো যিমান মানুহ তেখেতৰ জড়িত হৈ আছে সকলো আহিব লাগে। আৰু তেখেতৰ যে সম্পত্তি আজি যে আমাৰ CID যে এটা বেংক বেলেঞ্চবিলাক দেখাইছে কোটি টকা ঘৰত, তো সেইবোৰ সকলো তদন্ত বিষয়লৈ আহিব লাগে। তেখেতে ক'ৰ পৰা ইমান টকা সম্পদ কৰিলে, এটা তেখেতে বেংক একাউণ্টত ইমান ইমান টকা সোমাইছে, গতিকে এই কথাখিনি আহিব লাগে। আৰু তেখেতৰ পৰিবাৰে যে আজি ডিউটি নকৰাকৈ যে 8 দিন ধৰি তেখেতে চাকৰি কৰি আছে, সেই কথাবোৰ সম্পূৰ্ণ তদন্ত আওতালৈ আহিব লাগে। RTI যোগে জকাই চুকৰ ৰাস্তা ঘাট দলঙৰ তথ্য লৈ নিজে খুলি লোৱা পৰ্টেলেৰে ব্লেকমেইলিঙৰ জাল পতা দুলাল বৰা এতিয়া বলি হৈছে কৃতকৰ্ম। দাদা কিবা ক'ব নেকি? দাদা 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 আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা আৰু সোণাৰীৰ পৰা হানসিং কৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।